নমস্কাৰ, মই নৱজিতে এটা ভাল খবৰ লৈছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি সংবাদ মাধ্যমৰ আগত জনায় যে 1,20,000 নিযুক্তি সম্পূৰ্ণ হ'ল আৰু 40,000 নিযুক্তিৰ কাম কাজ ইতিমধ্যে চলি আছে আৰু 10,000 বিজ্ঞাপন প্ৰকাশ কৰাৰ কথা ইতিমধ্যে তেখেতে উল্লেখ কৰিছে আৰু 10,000 পদৰ বিজ্ঞাপন প্ৰকাশ হ'ব, 1,70,000 পদৰ নিযুক্তি হ'বগৈ, মানে 2025 চনৰ ভিতৰত 1,70,000 নিযুক্তি হ'ব বুলি তেখেতে জনাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জনায় যে তেখেতৰ 5 বছৰ কাৰ্যকাল সম্পূৰ্ণ হ'বলৈ আৰু এটা বছৰ যিহেতু বাকী আছে, গতিকে এই 5 বছৰৰ ভিতৰত তেখেতে 2,00,000 নিযুক্তি সম্পূৰ্ণ কৰিব। গতিকে এটা ভাল খবৰ, যিসকল নিবনুৱা ইতিমধ্যে সাজু হৈছে পৰীক্ষাৰ কাৰণে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ, কাৰণ 2,00,000 নিযুক্তি 2025 চনৰ ভিতৰত সম্পূৰ্ণ কৰিব। আজি কি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, সেই মন্তব্য আপোনালোকে শুনিবলৈ বিচাৰিছোঁ। আমাৰ চৰকাৰৰ দিনত নিযুক্তিপ্ৰাপ্ত যুৱক যুৱতীৰ সংখ্যা 1,25,000 অতিক্ৰম কৰিলে। ৰাজ্যত প্ৰায় 40,000 নিযুক্তিৰ প্ৰক্ৰিয়া বৰ্তমান পৰিচালনা হৈ আছে। আৰক্ষী বিভাগ, ADRE, শিক্ষা বিভাগ আৰু আন বহুতো বিভাগত চলি থকা আটাইবোৰ নিযুক্তিক আমি চেষ্টা কৰিম যাতে 10 মে'ৰ আগতে সম্পূৰ্ণ কৰিব পাৰি। ইয়াৰ ফলত নিযুক্তিপ্ৰাপ্ত যুৱক যুৱতীৰ সংখ্যা 1,50,000 সংখ্যা ক্ৰছ কৰি প্ৰায় 1,60,000 হ'বগৈ। চেষ্টা কৰিম যাতে আমাৰ কাৰ্যকালৰ 5ম বৰ্ষত আৰু 10,000-15,000 নিযুক্তি আমি দিব পাৰোঁ, অৰ্থাৎ 1,00,000ৰ প্ৰতিশ্ৰুতিৰ পৰিৱৰ্তে প্ৰায় 1,60,000-70,000 যুৱক যুৱতীয়ে চৰকাৰী নিযুক্তি লাভ কৰিব। স্বাধীনতাৰ পিছত কোনো চৰকাৰে কেতিয়াও ইমান যুৱক যুৱতীক নিযুক্তি পত্ৰ দিব পৰা নাছিল। অসমৰ ইতিহাসত এই 5টা বছৰ নিযুক্তিৰ ক্ষেত্ৰত এটা স্বৰ্ণীল যুগ হৈ থাকি যাব, তাক মই বিশ্বাস কৰোঁ। সময়ত পোষ্ট গ্ৰেজুৱেট পাছ কৰাৰ পিছত বা ডক্টৰেট আদি ডিগ্ৰী লোৱাৰ পিছত উচ্চ শিক্ষিত যুৱক যুৱতীসকলৰ মাজত এটা হতাশাৰ ভাৱ আহিছিলে আৰু বহুতে, মই বহুত যুৱক যুৱতীক লগ পাইছিলোঁ যে উচ্চ শিক্ষিত হোৱাৰ পিছতো তেওঁলোকে গাঁৱৰ ব্যক্তিগত বিদ্যালয়ত কাম কৰি থাকিছিলে কাৰণ চৰকাৰী চাকৰিৰ অভাৱ। কেতিয়াবা শংকৰদেৱ শিশু নিকেতন, কেতিয়াবা জাতীয় বিদ্যালয় যাওঁতে আজি আপোনালোকে অনুভৱ কৰিব পাৰে যে 2,084 গৰাকী যেতিয়া অধ্যাপক অধ্যাপিকাই 3 বছৰৰ ভিতৰত নিযুক্তি পায়, তেতিয়া আমি নিশ্চিতভাৱে অনুভৱ কৰিব পাৰোঁ যে ৰাজ্যৰ উচ্চ শিক্ষিত যুৱক যুৱতীৰ মাজত আজি হতাশাৰ বাতাবৰণ কিমান আঁতৰি গৈছে। কিমান কলা অধ্যায়ৰ মাজেৰে পাৰ কৰিছিলোঁ, লোক সেৱা আয়োগৰ নিযুক্তিত 1,50,000,000 টকালৈকে লোৱা বুলি আজি আদালতৰ বিচাৰ প্ৰক্ৰিয়াত প্ৰকাশ হৈছে। এটা সময়ত লোক সেৱা আয়োগত কাক নিযুক্তি দিব, কোনোবাই হাইকোৰ্টত উকিল কেছ কৰে, কথা নাই বতনাই ৰাতিৰ ভিতৰতে তেওঁক লৈ আহি লোক সেৱা আয়োগৰ অধ্যক্ষ পাতিছে। স্বাভাৱিকভাৱে পৰিৱেশ কংকিল হৈছে। শিক্ষামন্ত্ৰী থাকোঁতে মই ইন্সপেক্টৰ অফ স্কুলসকলৰ লগত মিটিং পাতোঁ, দুৰ্নীতিৰ অভিযোগ আহে, মই মাতি আনি সোধোঁ যে আপোনালোকৰ সমস্যাটো কি। দুই এজনে মোক অকপটে সৃষ্টি কৰে যে ছাৰ 25,00,000 টকা ঘোষ দি চাকৰি লৈছোঁ, যদি 3 বছৰৰ ভিতৰত টকাখিনি উভতাই দিব নোৱাৰোঁ, 10% আমি মাহত আমি কিস্তি লৈ পেলাই লোন লৈ পেলাই আমি APSCক ঘোষ দিছোঁ, প্ৰত্যেক মাহত 2,50,000 টকা আমি সুদৰ ইণ্টাৰেষ্ট দিব লাগে, গতিকে আমি যদি 2 পইচা নলওঁ আমি সুদৰ ইণ্টাৰেষ্ট কেনেকৈ দিম। তেনেকুৱা পৰিৱেশ মোৰ লগত নিজে, আজিও ইন্সপেক্টৰ অফ স্কুল তেনেকুৱা ইন্সপেক্টৰ অফ স্কুলে কাম কৰি আছে, দুই এজন বৰ্তমান পৰিৱেশৰ পাকত পৰি নিলম্বিতও হৈছে। লাহে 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 যেতিয়া লোক সেৱা আয়োগৰ তদন্ত হ'ল, আমি আনঅফিচিয়েলি জনা কথাবোৰ অফিচিয়েল পৰিণত হ'ল। ইমান দূৰলৈ স্বচ্ছতা তেতিয়া লৈ যাব পৰা যায়
যেতিয়া এখন সরকারৰ মাজত কালেকটিভলি এটা ফিলিং হয় যে আমি অসমৰ যুৱ প্ৰজন্মৰ কাৰণে কাম কৰিব লাগিব, নতুনকৈ নিযুক্তি পোৱা 2000 অধ্যাপক অধ্যাপিকাই যদি সংকল্প লয় যে আমি পৰিৱেশৰ পৰিৱৰ্তন কৰিম, তেতিয়া তাত আমাক কোনো আধুনিক যন্ত্ৰপাতিৰ আমাক প্ৰয়োজনীয়তা নাথাকে। এটা কালেকটিভ যিটো আমাৰ ইচ্ছা যে আমি পৰিৱৰ্তন কৰিম, আমি মহাবিদ্যালয়খন ধুনীয়া কৰিম, এটা চিন্তা যদি আমাৰ মাজত থাকে পৰিৱেশৰ নিজে নিজে সলনি হ'ব পাৰে।